ডাম্পার চালকৰ নিয়ন্ত্ৰণত ৰাজ্যৰ ৰাজপথ পৰিবহণ মন্ত্ৰীৰ কথা অনুসৰি ডাম্পাৰ মালিক হন্তাই পথ সজাগতা ৰেলীৰ মাজতে নলবাৰীত আক্ষেপ প্ৰকাশ কৰিলে পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই আমি ড্ৰাইভাৰ এছ'সিয়েচনত গৈছো আমি এই যে আপুনি ডাম্পাৰ কৈছে ডাম্পাৰ বাছ মালিক সংস্থাৰ ওচৰত গৈছো তেওঁলোকৰ অভিযোগ গৈ কৰজৰে কৈ আহিছো যে মানক আপোনালোকে কিন্তু কোনো না কোনো ঠাইত নামানে এইকাৰণে এনেকুৱা দুৰ্ঘটনা হৈ আছে ৰাজপথৰ এতিয়া সন্ত্ৰাসৰ কাৰণ তীব্ৰবেগী ডাম্পাৰ চালকৰ আসনত বহিলেই যেন যমদূতৰ ৰূপ ধাৰণ কৰে ডাম্পাৰ চালকে যান বাহন আইন উলংঘা কৰা ডাম্পাৰ চালকৰ বাবেই দৈনিক বাঢ়িছে পথ দুৰ্ঘটনা এয়া আছিল ধাৰাপুৰৰ বিমানবন্দৰমুখী ৰাষ্ট্ৰীয় ঘাইপথৰ 30 ডিচেম্বৰৰ দৃশ্য যান বাহনৰ ভিৰ নথকা ৰাজপথত ধুমুহাৰ গতিৰে চলিছে এখন ডাম্পাৰ অন্য যান বাহনলৈ ভ্ৰুক্ষেপ নাই ডাম্পাৰ চালকৰ যাৰ ফলশ্ৰুতিত সংঘটিত হ'ল এক ভয়ংকৰ পথ দুৰ্ঘটনা উদণ্ড ডাম্পাৰ চালকক নাকি লগোৱাত ব্যৰ্থ পৰিবহণ বিভাগ আৰু আৰক্ষী মঙলবাৰী নিশা বৰপেটা ৰোডৰ ৰাজপথত ডাম্পাৰ চালকৰ দৌৰাত্ম শিমলাগুৰিৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিলে বাইক আৰোহী যুৱকক কামৰূপৰ গন্ধমৰ ৰাজপথত তীব্ৰবেগী ডাম্পাৰে মহতিয়ালে স্বামী স্ত্ৰীক এখন পান তামোলৰ দোকানত বহি আছিল দুৰ্ঘটনাত পতিত দম্পতি এখন বাইক আৰু দুটা বিদ্যুতৰ খুঁটাও মহতিয়াই নিয়ে ডাম্পাৰখনে নলবাৰীৰ পৰা কৈলাশ ডেকা বৰপেটা ৰোডৰ পৰা ধনজিৎ দাস আৰু হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ডাম্পাৰ চালকৰ নিয়ন্ত্ৰণত ৰাজ্যৰ ৰাজপথ পৰিবহণ মন্ত্ৰীৰ কথা অনুসৰি ডাম্পাৰ মালিক হন্তাই পথ সজাগতা ৰেলীৰ মাজতে নলবাৰীত আক্ষেপ প্ৰকাশ কৰিলে পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই আমি ড্ৰাইভাৰ এছ'চিয়েচনত গৈছো আমি এই যে আপুনি ডাম্পাৰ কৈছে ডাম্পাৰ বাছ মালিক সংস্থাৰ ওচৰত গৈছো তেওঁলোকৰ অভিযোগ গৈ কৰজৰে কৈ আহিছো যে মানক আপোনালোকে কিন্তু কোনো না কোনো ঠাইত নামানে এইকাৰণে এনেকুৱা দুৰ্ঘটনা হৈ আছে ৰাজপথৰ এতিয়া সন্ত্ৰাসৰ কাৰণ তীব্ৰবেগী ডাম্পাৰ চালকৰ আসনত বহিলেই যেন যমদূতৰ ৰূপ ধাৰণ কৰে ডাম্পাৰ চালকে যান বাহন আইন উলংঘা কৰা ডাম্পাৰ চালকৰ বাবেই দৈনিক বাঢ়িছে পথ দুৰ্ঘটনা এয়া আছিল ধাৰাপুৰৰ বিমানবন্দৰমুখী ৰাষ্ট্ৰীয় ঘাইপথৰ 30 ডিচেম্বৰৰ দৃশ্য যান বাহনৰ ভিৰ নথকা ৰাজপথত ধুমুহাৰ গতিৰে চলিছে এখন ডাম্পাৰ অন্য যান বাহনলৈ ভ্ৰুক্ষেপ নাই ডাম্পাৰ চালকৰ যাৰ ফলশ্ৰুতিত সংঘটিত হ'ল এক ভয়ংকৰ পথ দুৰ্ঘটনা উদণ্ড ডাম্পাৰ চালকক নাকি লগোৱাত ব্যৰ্থ পৰিবহণ বিভাগ আৰু আৰক্ষী মঙলবাৰী নিশা বৰপেটা ৰোডৰ ৰাজপথত ডাম্পাৰ চালকৰ দৌৰাত্ম শিমলাগুৰিৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিলে বাইক আৰোহী যুৱকক কামৰূপৰ গন্ধমৰ ৰাজপথত তীব্ৰবেগী ডাম্পাৰে মহতিয়ালে স্বামী স্ত্ৰীক এখন পান তামোলৰ দোকানত বহি আছিল দুৰ্ঘটনাত পতিত দম্পতি এখন বাইক আৰু দুটা বিদ্যুতৰ খুঁটাও মহতিয়াই নিয়ে ডাম্পাৰখনে নলবাৰীৰ পৰা কৈলাশ ডেকা বৰপেটা ৰোডৰ পৰা ধনজিৎ দাস আৰু হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট